বৰ্তমান ইনষ্টাগ্ৰামত এটা ৰিল ভাইৰেল হৈ আছে, সেই ৰিলটো কেনেকৈ বনাব, ট্ৰেণ্ডিং হৈ আছে ৰিলটো। প্ৰথমতে ৰিলটো চাই লওক। নমস্কাৰ, মই ঋষিৰাজ আৰু আপোনালোকে চাইছোঁ মিষ্টাৰ ঋষিৰাজ বৰা ইউটিউব চেনেল। মোৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আহক তেন্তে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই ৰিলটো বনাবলৈ লাগিব এটা প্লাষ্টিক বটলৰ লগত এটা লাগিব পিন। প্ৰথমতে প্লাষ্টিক বটলটো এই ওপৰৰ ডোখৰত ধুনীয়াকৈ ফুটা কৰিব লাগিব, সৰু সৰুকৈ এই পিনটোৱে কৰিব লাগিব। যদি এই পিনটোৱে যদি ফুটা কৰিব নোৱাৰে, এই পিনটো আগডোখৰ অকণমান গৰম কৰি ল'ব। ফুটাবোৰ ওচৰে ওচৰে নকৰিব বেছি। এটা মন কৰিব যাতে ফুটাকেইটা অকল এই ওপৰৰ ডোখৰতহে কয়, তললৈকে কৰি নিদিব। মই ফুটা কৰি লওঁ। ভিডিঅ'টো মই দিনত বনাই আছিলোঁ। এতিয়া মানে দিনৰ পৰা মই যেতিয়া এই বটলটোত ফুটা কৰি আছিলোঁ, তেতিয়াৰ পৰা বৰষুণেই দি আছে। এতিয়াও বৰষুণটো লাহেকৈ এৰিছেহে। মই এতিয়া বাহিৰত ক'ৰবাত ৰাস্তা পদূলিত নাযাওঁ, লাইটৰ তাত কৰিবলৈ নাযাওঁ। আমাৰ ঘৰৰ পিছফালে লাইট এটা আছে, তাতে ধুনীয়াকৈ ভিডিঅ'টো কৰোঁ। জেগাডোখৰ বেকগ্ৰাউণ্ডটো ভাল নহ'ব পাৰে, কিন্তু বনাওঁ। ইয়াত ধুনীয়াকৈ পানী ভৰাই ল'লোঁ। এতিয়া তাৰপিছত আমি এতিয়া ধুনীয়াকৈ লাইট এটা লাগিব। লাইটটোৰ ওচৰত এনেকৈ কৰি চেপি দিলে হৈ যাব। ব'লক ভিডিঅ'টো চাওক। তাৰপিছত এডিট কৰিব লাগিব, ভিডিঅ'টো এডিট কৰিব লাগিব। অকল চেপি পিনে ভিডিঅ'টো বনাই থ'লে নহ'ব, এডিট কৰিব লাগিব। ব'লক 3 গো। ৰাতি মানে মোৰ মোবাইলটো অকণমান কোৱালিটিটো মানে ভিডিঅ' কোৱালিটিটো অকণমান বেয়া আহে। তথাপি একো নাই, বেকগ্ৰাউণ্ডটো অকণমান বেয়া হ'ব পাৰে। কেনেকৈ বনাই মই সেইটো দেখুৱাম। এতিয়া আপোনালোকে ভিডিঅ'টো শ্ল' মোশ্যন কৰিব লাগিব। শ্ল' মোশ্যন কৰিবলৈ আপোনালোকে যিকোনো এটা ভিডিঅ' এডিট কৰা এপ্লিকেশ্যন আপোনালোকে প্লে' ষ্ট'ৰৰ পৰা ইনষ্টল কৰি ল'ব। মই ইনশ্বৰ্টটো ব্যৱহাৰ কৰিছোঁ। ইনশ্বৰ্টটো অ'পেন কৰাৰ লগে লগে ইয়াত ভিডিঅ'ত ক্লিক কৰি নিউত ক্লিক কৰি ভিডিঅ'টো যোনটো ৰিলটো আছে সেই ৰিলটো লৈ লৈছোঁ। ৰিলটো চিলেক্ট কৰিলোঁ। কৰাৰ পিছত এইটো ৰিলছৰ চাইজত থৈ ৰাইট কৰি দিব লাগিব। তাৰপিছত ইয়াত আপোনালোকে দেখিবলৈ পাব এটা স্পীড বুলি অপশ্যন এটা আছে। স্পীডত গৈ এইটো একদম শ্ল' কৰি দিব। শ্ল' কৰি এইটো ৰাইট কৰি দিব। ৰাইট কৰাৰ পিছত আপোনালোকে ইয়াৰ চাউণ্ডটো কমাই দিব। এতিয়া শ্ল' মোশ্যন হৈ গ'ল। শ্ল' মোশ্যন হোৱাৰ পিছত এইটো এক্সপৰ্ট কৰি ল'ব, মানে ছেভ কৰি ল'ব। তাৰপিছত ইনষ্টাগ্ৰামত গৈ ভিডিঅ'টো ধুনীয়াকৈ গানটো লগাই দিব লাগিব ভিডিঅ'টোত। তাৰপিছত আমাৰ ৰিলটো এনেকুৱা ধৰণৰ বনিব, চাই লওক।